অলৰাইট সো আমি সিদিনা ৰোলিং কি স্লাইডিং ফ্ৰিকশ্যনলৈ কৰিছিলোঁ ঠিক আছে মনত আছেনে স্লাইডিং ফ্ৰিকশ্যন কি আছিলে নে পাহৰিছা অলপ চলপ মনত আছে ফাৰ্ষ্টতে কি আছিলে ষ্টেটিক ফ্ৰিকশ্যন আছিলে ষ্টেটিক ফ্ৰিকশ্যন কেতিয়ালৈকে লাগে ষ্টেটিক ফ্ৰিকশ্যন ইজ অলছ' নন এজ এডাপ্টিভ ফ্ৰিকশ্যন হয় নাই যিটো এডাপ্ট কৰি থাকে যেতিয়ালৈ আমি পুছ কৰি থাকোঁ বাট এটা পইণ্ট অফ টাইমৰ পিছত কি হৈছে ষ্টেটিক ফ্ৰিকশ্যনৰ পৰা যদি আমি অভাৰকাম কৰি আহোঁ যদি এটা বস্তুৱে আৰু এটা ছাৰ্ফেচৰ পৰা শ্লাইড কৰে দেন ডেট ফ্ৰিকশ্যন ইজ নন এজ স্লাইডিং ফ্ৰিকশ্যন ষ্টেটিক ফ্ৰিকশ্যন বেছি নে স্লাইডিং ফ্ৰিকশ্যন বেছি static friction is more than sliding friction ঠিক আছে এতিয়া স্লাইডিং ফ্ৰিকশ্যনৰ পিছত আকৌ এটা ফ্ৰিকশ্যন আমি যেটো কৰিম এটো হল ৰোলিং ফ্ৰিকশ্যন ঠিক আছে তো ৰোলিং ফ্ৰিকশ্যনটো কি হয় এনেকে তোমালোকে হেৰি ট্ৰলিবোৰ এনেকে টানি লৈ যোৱা নে দাঙি লৈ যোৱা টানি পিনে লৈ যোৱা তো টানি যে লৈ যোৱা ইয়াতে কি হৈছে ইয়াতে তোমালোকে দেখিছা দুটা চকা আছে ইয়াতে মানে তো এই চকাকেইটা দি কি হয় হি ৰোল কৰে চকাকেইটাৰ ওপৰত তো চকাকেইটা ৰোল কৰে সো ইয়াৰে কাৰণে যেটো ফ্ৰিকশ্যন লাগিব হেতুক আমি কম ৰোলিং ফ্ৰিকশ্যন বুলি ঠিক আছে আমি দৰজা লাগা তো এইটো ফ্ৰিকশ্যন আমি কি বুলি কম ৰোলিং ফ্ৰিকশ্যন ওকে সো ৰোলিং ফ্ৰিকশ্যন বুলি ক'ব গ'লে আমি কি বুলি কম তো এইটো বস্তুটো জানা তোমালোকে চকাকেইটা থাকাৰ কাৰণে কি হয় তোমালোকে পুল কৰিবৰ কাৰণে বস্তুটো বা পুশ কৰিবৰ কাৰণে ইজি হৈ যায় ইমেজিন কৰা চকা নাই ঠিক আছে দেয়াৰ ইজ নো হুইল কেনেকে তোমালোকে বস্তু এটা জায়গাৰ পৰা আনটো জায়গালৈ লৈ যাবা আনা নিয়া কৰিবা দাঙি যদি বহুত ডাঙৰ বস্তু হয় তেতিয়া হা হা সো এতিয়া ইয়াৰে কাৰণে যেটো ফ্ৰিকশ্যন লাগে চকা থাকাৰ কাৰণে হেতু ফ্ৰিকশ্যন আমি কওঁ ৰোলিং ফ্ৰিকশ্যন আচ্ছা এতিয়া কোৱাচোন ষ্টেটিক ফ্ৰিকশ্যনটো বেছি হ'ল বাৰু স্লাইডিং ফ্ৰিকশ্যনতকৈ ৰোলিং ফ্ৰিকশ্যন আৰু স্লাইডিং ফ্ৰিকশ্যনৰ মাজত কোনটো বেছি হ'ব কোনটো কম হ'ব স্লাইডিং ফ্ৰিকশ্যন কি হ'ব sliding friction will be more than rolling friction or it will be less than sliding friction will be more than rolling friction তো rolling friction to আটাইতকৈ কি হ'ব কম হ'ব ঠিক আছে তো ইয়াতে আমি চাওঁ এটা এক্সাম্পল হেদিনা কৰিছিলো কি আমি স্লাইড কৰি টানি লৈ গৈছিলো ন বস্তুটো আজি এটা কি কৰিম এই ব্লকটো ৰাখিছো ব্লকটো কি কৰিছো পেন্সিল কেইটামানৰ ওপৰত ৰাখি থৈ দিছো ঠিক আছে সেম আগতে যেটো কৰিছিলো ইয়াতে কি দিছিলো ওয়েট দিছিলো হয়নে ওয়েট দিয়াতে কি হৈছিলে হেতু স্লাইড কৰি গুছি আহিছিলে এটা পইণ্টলৈ আগতে আমি হেদিনা কেইটা দিছিলো তিনিটা দিছিলো মনত আছে নে হেদিনা তিনিটা দিছিলো আচ্ছা আজি এটা ব্লকটো ৰাখিলো তলত পেন্সিলছ ৰাখিছো লেটস পুট অন সাম ওয়েট সো ইয়াতে আমি যদি পেনত কি কৰিম এটা মাৰ্বল দি দিও ইজ ইট মুভিং একে সেম সাইজৰ আছে কোনো নহয় কি হৈছে মুভ কৰিছে নেকি নাই কৰা আৰু এটা যদি দি দিও ই কি কৰা হৈ যায় it will start to move তো হেদিনা কি কৰিছিল তিনিটা দিয়াতে কৰিছিল আজি কি হৈছে দুটা দিয়াতে কৰিছে from here what you can assume that friction to কমি যাব rolling friction কি হ'ব friction to কমি যাব ঠিক আছে so from this activity it is very clear that rolling friction is less than sliding friction so what ke besi highest কোনটো friction হ'ব static friction then sliding then rolling friction বুজি পাইছা বস্তুখিনি নে বুজা নাই ওকে চলো তো রোলিং ফ্রিকশনের ডেফিনিশন তুমি কেনেকৈ লিখিম হোয়াট ইজ ইট রোলিং ফ্রিকশন সো the force of friction that comes into play when one body rolls over the surface of another body ঠিক আছে that is known as rolling friction লিখি লোৱা পইণ্টটো just write down the point now সবৰে লিখা হৈছে ওকে চল নেক্সট ওকে সো আমি কি চাইছিলো স্ট্যাটিক ফ্রিকশন কি হয় বিটুইন টু সারফেসৰ যেটা বডিটো কি হয় মুভ হয় না নহয় when there is no relative motion between the two bodies তেতিয়া কি ফ্রিকশন আহিব স্ট্যাটিক ফ্রিকশন আহিব হয় না স্লাইডিং ফ্রিকশন তো কি হ'ব when the object is sliding over one another ঠিক আছে আৰু রোলিং ফ্রিকশন কি হ'ব when the other object is rolling over the other ঠিক আছে so this is the basic difference static friction sliding friction আৰু rolling friction what খুঁজ করো sand হ্যাঁ স্লিপ খালে কোনটো হ'ব রোল কৰিব না স্লাইড কৰিব
সিয়ে জানে কি কৈ আছে। ওকে, তো আমি কি গম পালো, স্লাইডিং ফ্ৰিকশন, static friction is more than sliding friction and which is more than rolling friction। ঠিক আছে, এই বস্তুটো মনত ৰাখিবা, কিন্তু কোৱেশ্চন 1 মাৰ্কছৰ আহি যায় এক্সামত। ঠিক আছে, হা ফ্লুইড ফ্ৰিকশন बाद में डिस्कस करेंगे। ठीक है, हो गया बेटा? ओके, तो लिख लो, हाँ लिखो, याद रहेगा तब भी, ऐसे शॉर्ट पर लिख लो। ठीक है, কাইলৈ টেষ্ট আছে অনলাইন, মানে কুৱেশ্যন পেপাৰ যাব। হেৰি যদি কিবা কাৰণত ফাইলখন আপলোড কৰিব নোৱাৰ, দেন চেণ্ড দ্য আনচাৰ স্ক্ৰিপ্ট PDF বনাই পেলাই টু দ্য গ্ৰুপ। তাতে এপটোতে টিচ মি এপটোত আছিলে নহয়, তাতে नहीं भेजा, कल दिया था तो देखो, चेक करो। तुमने जब रिक्वेस्ट भेजा था उसके कुछ देर पहले ही मैंने अपलोड किया था। ठीक है, देख लेना। मुझे पठाइছো ने নাই আহা কালি। সরি, নাই নাই আহা, নাই আচ্ছা, তো কি আছে, কোনবা বেলেগ সাবজেক্ট আছে দি দিলি নেকি? নাই, ইয়াতে একোৱে নাই, নাই আহা মোৰ তাতে। নাই আহা, তই লিখি আনিবি ইমেইল আইডিটো, হ'লনে? অ'কে, হৈ গ'ল। এইখিনি আগতে যে আছিলে তাৰে তলতে লিখি দিব পাৰিলে হৈছে, জাগা নাই, বঢ়িয়া, এক লাইনো নাছিলে। তোৰ ভাইৰে কৰি আছে, ওকে। তাকে কৰি থাক, পঢ়া শুনা বাদ দে। হ'লনে? ঐ নিহাৰিকা বাইদেউ, ওকে চলো নেক্সট। ঐ বেছি কৰি থাকিলে এইটো গাত উঠাই দিম, গম পাবি, বুজি পাইছ? ওকে, চ' এতিয়া হুইল, দিছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট ইনভেনশ্যন বাই মেনকাইণ্ড। ঠিক আছে, হুইল যদি নহ'লে আজি কি হ'ল ভাবচোন, স্কুলত খোজকাঢ়ি খোজকাঢ়ি যাব লাগিল হয়, ঘূৰাত গলি হয় বা। ঠিক আছে, ঠিক আছে, আচ্ছা এতিয়া হুইলত আমি কি কৰোঁ, আমি বাৰে বাৰে কৈছো ন, ইট ইজ এ ভেৰি ইম্পৰ্টেণ্ট ডিছকভাৰী বা চৰি ইনভেনশ্যন অফ মেনকাইণ্ড।
আচ্ছা ডিসকভাৰী আৰু ইনভেনশ্যনৰ মাজত ডিফাৰেঞ্চ জানা? হোৱাট ইজ দ্য ডিফাৰেঞ্চ? এক মিনিট কষ্ট বিচাৰা যায় মানে ডিসকভাৰী মানে ডিসকভাৰ কৰা যায়। বিচাৰি ওলাই যায়। নতুনকে বস্তু কৰি দিয়া সেইটো ইনভেনশ্যন বুলি কয়। ঠিক আছে চলো নেক্সট। তো যদি হেৰি নহ'ল হয়, চকা যদি নাথাকিলে বেংক লুটি ফেলে এনেকে আনিব লাগিল হয় নে নাই? চকা নাথাকিলে বেংকৰ পৰা পইচাবোৰ লৈ পেলাই এনেকে টানি টানি আনিব লাগিব। হা পইচা লৈ আহিছে আৰু যাব পেলাই। তো হুইল থকাৰ কাৰণে আমি এনেকে আছো হয়নে নাই? চকা থকাৰ কাৰণে আমি এনেকে লৈ আহো, নহ'লে আমি এনেকে লৈ আহিব লাগিব পইচা। আচ্ছা তো এতিয়া কোনটোত ফ'ৰ্চ বেছি লাগি আছে, এইটোত নে এইটোত? বিট ফ'ৰ্চ বেছি লাগি আছে। কিয়? বিকজ তাতে কি হৈ আছে? স্ট্যাটিক ফ্ৰিকশন আছে নেকি? দুটাই সাপোজ মুভ কৰি আছে। মোৰ দেন রোলিং ফ্রিকশন। ঠিক আছে ওকে। নহয় এইটো নহয়, এইখন শেষ। I have more slides. Why are you? Okay. Now, যেহেতু আমি ফ্ৰিকশন পঢ়ি আছিলো, এতিয়া ফ্ৰিকশনটো কি হয়, নেসেসারি হয় না নহয় আপোনাৰ কাৰণে? কিন্তু লগত কি হয়, ইভিলও হয়। That is why it is said to be a necessary evil. ঠিক আছে? Friction is said to be a necessary evil. Why friction is important? Necessary কিয়? Friction কিয় লাগে আমাক? To walk, okay? To ride. Think about it. I will say about at the last of this class. Okay? মুভ কৰিলে মুভে কৰি থাকিবা, ৰখি থাকিলে ৰখি থাকিবা। ৰখি থাকিলে মুভ কৰিব নোৱাৰা, মুভ কৰি থাকিলে ৰখিব নোৱাৰা। Yes. ঠিক আছে ওকে। সো ফ্ৰিকশন কিহৰ কাৰণে নেসেসারি বুলি আমি কৈ আছো? Why it is necessary? First of all, খোজ কাঢ়িব লাগিব। খোজ যদি কাঢ়িব লাগে we need friction. আচ্ছা ইমেজিন ইউ আর স্ট্যান্ডিং অন এ ফ্রিকশনলেস সারফেস। ফ্রিকশনলেস সারফেস মানে বাথরুমত, ওয়াশরুমত যদি ফ্লোৰত গোটেই একদম হেৰি কৰি থৈ দিয়া, পানী পেলাই থৈ দিয়া, লগত তাতে অকমান সোপ সলিউশন পেলাই দিবা, ডিটাৰজেন্ট মিক্স কৰি পেলাই, কি হ'ব? কি হ'ব তেতিয়া? স্লিপ কৰিবা নে চিধা থাকিবা? খোজ কাঢ়িব পাৰিবা তাতে? তাতে খোজ কাঢ়িব পাৰিবা? নোৱাৰা। তো তাৰ কাৰণে আমাক কি লাগিব? ফ্ৰিকশন লাগিব। যদি ফ্ৰিকশন নহয় কি হ'ব? ইউ কেন নট ৱাক। ঠিক আছে? আৰু ফ্ৰিকশন থকা ভাল হৈছে। ফ্ৰিকশন নাথাকিলে তহঁতে ইয়ালৈ আহিব নোৱাৰিলি হয়, হয়নে? ঠিক আছে তো ফ্ৰিকশন আছে কাৰণে ইয়ালৈ আহিছ। So walking on the ground is because of friction. কিন্তু ইয়াতে ফ্ৰিকশন কেনেকৈ কাম কৰি আছে? How is walking related to friction? Can anyone say? গ্ৰাউণ্ডত কি কৰা? ভালকে কোৱাচোন, ৱাৰ্ডটো কোৱাচোন। ঢেকেলু? What is ঢেকেলু? What do you mean by ঢেকেলু? Hey, listen to him. He said a very new word. ঢেকেলু। গ্ৰাউণ্ডক ঢেকেলু তাৰ মানে কি? অসমীয়া ৱৰ্ডটো ক ভালকে। তহঁতে না ভালকে অসমীয়া ক'ব জানো, না ভালকে হিন্দী ক'ব জানো, না ইংৰাজী জানো, তহঁতে মানে একদম কনফিউজ টাইপৰ মানুহ দেই। This generation is doomed. Your generation is doomed. ঠিক আছে?
তহঁতে তহঁতে তো তহঁতে তো আৰু তাতে বেলেগ yes we are fossils we have value than you okay we have value ঠিক আছে তহঁতে বৰবাদ তহঁতে তো জেন জিজ তহঁতে জেন জিজ গিটাৰ এই অৱস্থা কেনেকে হয় না আৰু জেন জি সেইটো জেন জি ওকে তহঁতৰ কামত নোহোৱা তহঁতে বৰবাদ তহঁতে বুজি পাইছানে আমিতো ফচিলিয়াছ উই আৰ ফচিলিয়াছ I am millennial no problem in that ঠিক আছে I am millennial চব মই ঠিক আছে ওকে নাও let us discuss কেনেকে এইটো কাম কৰে চোৱা ফ্ৰিকশন যেতিয়া হয় our feet between our feet and our and the ground help us to walk আচ্ছা নিজৰ ভৰিখন ভালকে চাইছানে কেতিয়াবা কি আছে ভৰিত ফিংগাৰপ্ৰিন্টস ফুটপ্ৰিন্টস বুলি কয় এইবোৰ ঠিক আছে ফিংগাৰপ্ৰিন্টস নাপায় তাতেও হাতত যেনেকে আমাৰ হাতত যেনেকে ফিংগাৰপ্ৰিন্টস থাকে তেনেকে ভৰিটো কি থাকে ফুটপ্ৰিন্টস থাকে তাৰে ভালকে যদি চোৱা এনেকে সেইবোৰ কিয় থাকে কোৱাচোন পেটাৰ্নস থাকে কেলে থাকে সেইবোৰ যাতে so that we can make a grip ঠিক আছে তো সেইটোৱে কি কৰে it creates a friction between the ground and our feet আৰু as a result of that it gives us the it enables us to walk এটা চেন্ডেল পিন্ধি আহিছা কোনোবা জোতা পিন্ধি আহিছা হয় না বঢ়িয়া দামী মানুহ মানে ইমান খুচখুচাই থাকে চলিটো ওকে তো ঘূৰাই আছো কাৰণে ঘূৰিছে ন হ'ব হা আচ্ছা জোতা যে পিন্ধিছা জোতাৰ তলত দেখিছ ন কিবা ধুনীয়া ধুনীয়া ডিজাইন কৰা থাকে ডিজাইনটো কিয় থাকে হা গোবৰ লাগি আছে নেকি চাবি যি ভৰিখন দাগি দাগি চাই আছে গোবৰ চোবৰ লাগি থাকিলে ওকে তো ধুনীয়া ধুনীয়া পেটাৰ্ণ থাকে ন অলপ আগতে জোতাযোৰ দেখিছিলি কি ধুনীয়া পেটাৰ্ণ বনোৱা আছিলে why those patterns are there সেইটো পেটাৰ্ণৰ কাৰণে কি হয় আমি গ্ৰিপ পাওঁ একেবাৰে ক্ষয় যোৱা চেণ্ডেল বা জোতা পিন্ধিছ কেনেকুৱা লাগে বাৰিষা চিজনত পিন্ধিব লাগে এইটো যেতিয়া বৰষুণ দি থাকে কি ধুনীয়া লাগে চেঞ্জ কৰি লবি তথাপি চেঞ্জ কৰিব পৰা নাই ওকে so then what happens when we walk আমি কি কৰো due to frictional force what we do আমি খোজকাঢ়া একশনটো মন কৰিছে নে কেতিয়াবা push কাঢ়িবৰ কাৰণে you always push the ground backward হয়নে you always push the ground backward তো in return আমাৰ কি হয় we move forward আগফালে পুশ কৰো আৰু আগত জেনেৰেলি তো আমি পিছুৱে খোজ না কাঢ়ো তই এনেকে হলে তই এনেকে খোজ কাঢ়ি দেখিলি ঠিক আছে তো আলটিমেটলি আমি কি কৰো we move forward তো ফৰৱাৰ্ড যেতিয়া মুভ কৰো we push the earth or the ground backward আৰু সেইটো আমাৰ কি হয় অ্যাকশন হয় আৰু ৰিঅ্যাকশন ফোর্সটো কি কৰে আৰ্থে again it pushes us back as a result of that we move forward ঠিক আছে ইমান সায়েন্স আছে তাতে দেখিছ কিন্তু আমি কোনোবাই ভাবি ফেলে কৰো নেকি কেতিয়াবা ভাবো নেকি মই আৰ্টটো পিছফালে ঠেলি আছো কেতিয়াবা ভাবা বঢ়িয়া ইয়েস তো রজনীকান্তটো নহয় তো রজনীকান্ত নেকি রজনীকান্তে হলে হলো এইটো আৰ্টটো পিছত ঠেলি দিলে আৰ্ট পিছে গ'ল হয় না নাই do you know when Rajnikant do push-ups for normal people it is push-up but when Rajnikant does it he is pushing the art down ঠিক আছে ওকে so art to কিয় পিছুৱাই না যায় the reason behind it is the mass of the art is very huge than you ঠিক আছে you are nothing in comparison with art তথাপি একো নহব ঠিক আছে ওকে তো রিঅ্যাকশন ফোর্সৰ কাৰণে কি হয় উই মুভ ফরওয়ার্ড ঠিক আছে এটা মনত থাকিব অ্যাকশন ফোর্সটো কি হ'ব উই আর পুশিং দ্য আর্ট ব্যাকওয়ার্ড
আৰু ৰিয়েকশ্যন ফৰ্চটো কি হ'ব দ্য আৰ্থ পুশেছ আছ ফৰৱাৰ্ড ঠিক আছে দিছ ইজ নন এজ একশ্যন ৰিয়েকশ্যন ফৰ্চ দিছ ইজ নিউটনছ থাৰ্ড ল অফ মোশ্যনো হয় কিন্তু ঠিক আছে আৰু এবাৰ পেলা এইবাৰ তোক মই পেলাম বুজি পাইছ নে নিউটন বহুত ভয়ংকৰ মানুহ আছিল ঠিক আছে বিকজ নিউটন ইজ দ্য ফাদাৰ অফ ফিজিক্স ইউ নো দ্যাট নিউটন ফাদাৰ অফ ফিজিক্স নট ফাউণ্ডাৰ ঠিক আছে ফাউণ্ডাৰো নহয় ফাদাৰ তো নিউটন যদি নাথাকিলে আজি ফিজিক্সো নহ'লে ভাল ন তাৰপিছত নিউটন নহয় কোনোবা বেলেগ হলো কিজানি তয়ে হলি হয় তই মাদাৰ অফ ফিজিক্স হলি হয় তেতিয়া হয় নাই তাই মাদাৰ অফ ফিজিক্স হলে তেতিয়া তাৰপিছত বাকীবোৰে কল হয় এইজনী টেনিছ খেলাতে বলটো মূৰত লাগি মৰিব লাগিছিলে কল হয় নাই তেনেকে okay now the friction between our force and our feet and the ground is absent যদি হলে তেতিয়া কি হলে এই যেটো অ্যাকশন রিঅ্যাকশন ফোর্স হইছে this would have not been possible to us for us to ঠিক আছে আপেল ডিসকভার কৰিছে এপল ডিসকভার কৰিছে নিউটনে তাৰে আগতে কোনো এপল কি চিনি পোৱা নাছিলে নেকি হা সেইটো মই ক্লাছ 9ত কম তহঁতক এতিয়া নকওঁ বহুত বস্তু কৈছো ক্লাছ 8ত বহুত বস্তু কৈছো ক্লাছ 8ত okay next so walking on ground is a necessary thing that is necessary for us second is for rolling acha এতিয়া rolling or karone ki cycle to চলোৱা তো সাইকেলৰ কি হয় চকাটো কি হয় এটা এটা রোল কৰি আছে and the চকা is going backward as a result of that our cycle is going forward ঠিক আছে চকাটো এনেকে ঘুৰে না নাই চকাটো যেতিয়া এনেকে ঘুৰিব সাইকেলখন তেতিয়া আগপিনে যাব বুজি পাইছা নে না বুজা নাই ওকে সো ইয়াতে আমাৰ কি রোলিং কাম কৰি আছে এটো চকাটো রোল কৰি আছে না নাই সো এটা রোলিং কাম কৰি আছে যদি ফ্ৰিকশন নাথাকিলে এটো কি হল রোল হলে জানো আচ্ছা তোমালোকে হেৰি দেখিছা ন শিমলা থিমলা গলে বা মানালিত গলে হেৰি ৰাস্তাৰ ওপৰত বৰফ পৰি থাকে যে গাড়ীবোৰ কি কৰে তেতিয়া চেইন লগাই যদি চেইন নলগাই কি হ'ব স্লিপ হৈ যায় হয়নে টাৱাঙত গলে কি হয় গাড়ী চেইন নলগালে কি হ'ব গাড়ী স্লিপ কৰিব গাড়ী এনেকে এনেকে যাই বলে সিধা খালত পৰিব এনেকে লগত তহঁতেও পৰিবি তাতে খালত ঠিক আছে গৰমত গৈছো আকৌ ওকে বৰফ পৰাতে যাব লাগে Okay. Now, the friction between the tire and the wheel karone ki hoy road pora ami ki pao we can easily move our vehicle safely ঠিক আছে যদি ফ্ৰিকশন যদি নাথাকিলে তেতিয়ালে গাড়ী কি হ'ব স্কিড কৰি যাব হয়নে বহুত ভিডিও চাবি ইউটিউবত যদি চা দেখা পাবি গাড়ীখন নিজে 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 গৈ থাকে ৰখাব খুজিলেও গাড়ী নৰখে হয়নে সো হেতু কিহৰ কাৰণে হয় ফ্ৰিকশন নোহোৱা হলে ভাবচোন বোলে গাড়ীখনত বহি আছো গাড়ীখন যাব খুজি আছো কোনোবা ফালে গৈ কোনোবা ফালে আছে গাড়ীখনৰ নিজৰ ইচ্ছা মতে কেনেকৈ তোৰ মতে চলাই নাই গাড়ী বলে তো আগৰ ফালে লৈ যাব গাড়ী পিছই যাই আছে কি হ'ব তেতিয়া হয়নে দেন তাৰপিছত কি হ'ব if there is no friction then কি হ'ব between the tires and the wheel will spin at the same place গাড়ী ফসা দেখিছনে বুকাত গাড়ী বুকাত ফসি যোৱাতে কি হয় তাতে ফ্ৰিকশন নাই হেকাৰে চকাটো এটা জায়গাতে ঘূৰি থাকে হয়নে গাড়ীখন কি হ'ব নোৱাৰে আগৰ ফালে যাব নোৱাৰে ঠিক আছে তো গাড়ীখন এটা জায়গাতে ৰখি থাকিব
নেক্সট কি হয়, ফ্ৰিকশন যদি এটা লিমিটতকে কমি যায় তেতিয়াহ'লে গাড়ীৰ কি কৰিব, ইট কেন লুজ দ্য গ্ৰিপ অন দ্য ৰোড। ঠিক আছে, এটা স্পেচিফিক পইণ্টতকে যদি ফ্ৰিকশন কমি যায় তেতিয়াহ'লে গাড়ী কি হ'ব, হুইলে গ্ৰিপ লুজ কৰিব। হাইড্ৰপ্লেনিং শুনিছনে? হেভ ইউ এভাৰ হাৰ্ড অফ দ্য ৱাৰ্ড হাইড্ৰপ্লেনিং? শুনিছ? কি হয়, ক'ত শুনিছ? ক'ত শুনিছ? অকে, তো হাইড্ৰপ্লেনিঙত কি হয়, একদম চিম্পল এটা এক্সাম্পল দি আছো। যেতিয়া পানী পৰি থাকে ন, ৰাস্তাত পানী জমা হৈ থাকে, ঠিক আছে, হাই স্পীডত যদি গাড়ী যায় তেতিয়া কি হৈ যায়, টায়াৰৰ যিবোৰ গেপছ থাকে, গেপৰ মাজত কি হয়, পানী সোমাই যায় ন। যিহেতু বহুত হাই স্পীডত চকাটো ঘূৰি আছে, পানীখিনি তাতে ৰখি যাব। এজ এ ৰিজাল্ট অফ দেট, ফৰ স্মল পইণ্ট অফ টাইম কি হ'ব, চকাটোৰ আৰু ৰাস্তাৰ মাজত গ্ৰিপটো নোহোৱা হৈ যাব। ঠিক আছে, এণ্ড দ্য ভেহিকেল উইল ফ্লোট উইদাউট হেভিং এনি গ্ৰিপ অন দ্য ৰোড। আৰু গাড়ীখন জি টি হিচাপত যাব। ঠিক আছে, গাড়ীখন যেনেকে তেনেকে যাই পেলাই খুন্দা হ'ব। ৰিচেণ্টলি নয়ন ছাৰে আহি আছিলে জালুকবাৰীৰ পৰা, ঠিক আছে, তো এট দেট পইণ্ট অফ টাইম, যিখন আমাৰ খানাপাৰাত নতুন ফ্লাইঅভাৰখন বনাইছে ন, খানাপাৰাৰ নতুন ফ্লাইঅভাৰখনত নয়ন ছাৰ সেইফালৰ পৰা আহি আছে, এখন নতুন কাৰ বহুত হাই স্পীডত আহি আছে হা। হাই স্পীডত আহি থাকোঁতে কি হৈছে, তাত পানী আছে, পানীৰ ওপৰতে গুচি গৈছে। নয়ন ছাৰে দেখিছে সি জোৰকে আহি আছে, তো নয়ন ছাৰ শ্লোড ডাউন এণ্ড হি লেট দ্য কাৰ পাছ। কাৰখন পাছ হৈ গুচি গৈছে, পানীত পৰিছে, পানীৰ পৰা অলপ আগত গৈছে, তাৰপিছত হাইড্ৰপ্লেনিং হৈ পেলাই গাড়ী ৱালত খুন্দা পাৰি গোটেই গাড়ী ঘূৰি গৈছে তাতে। আৰু যদি অলপ জোৰকে লাগিল হয়, ফ্লাইঅভাৰৰ পৰা ওপৰৰ পৰা তলত পৰি গ'ল হয় গাড়ীখন। ঠিক আছে, তাই বুজিয়ে পোৱা নাই কি কৈছো। ঠিক আছে, চ' হি কুড ইজিলি সি ইট। ঠিক আছে, অকে, নেক্সট ইজ পাৰফৰ্মিং স্মল ডে টু ডে এক্টিভিটিজ। সৰু সুৰা কাম এক্টিভিটি, যেনেকুৱা এতিয়া তাই এতিয়া কেনটো লৈ পেলাই খাই আছিলে, হয়নে? তাই দাঙিবই নোৱাৰিলে হয় যদি ফ্ৰিকশ্যনে নাথাকিল হয়। তাতেতো ফ্ৰিকশ্যন আছেতো, সেইকাৰণেতো আছে তাতে। চব ফ্ৰিকশ্যন আছে কাৰণেতো হৈ আছে, হয়নে নাই? তাৰপিছত য়েছ, ঠিক আছে, চ' আঙুলি যদি ভালকে চা, আঙুলিত কি আছে, ফিংগাৰ প্ৰিণ্টছ আছে, হয়নে? ফিংগাৰ প্ৰিণ্টছবোৰ উঠাই দিবিচোন, নোহোৱা কৰি দিবি। ফিংগাৰ মানে নোহোৱা কৰি দিব কৈছো। কি কৰিবি, সেই চেণ্ড পেপাৰত ঘঁহি থাকিবি, নোহোৱা হৈ যাব। একো কৰিব নালাগে, ফেভিকল আছে ন, ফেভিকল লগাই দিবি ধুনীয়াকে, তাৰপিছত জিৰা একদম একো নোহোৱা হৈ যাব। তাৰপিছত কিবা বস্তু উঠাব ট্ৰাই কৰিবি, ইমান কৰিব নালাগে, হাতত পলিথিন বেগ পিন্ধি লবি, তাৰপিছত ট্ৰাই কৰিবিচোন বস্তু উঠাবলৈ। উঠে কিমান কষ্ট হয়, একেবাৰে নহয়, কৰি চাবা, আকৌ আকৌ কৰি চাবা, শ্লিপাৰী টাইপ হৈ যায়, হয়নে? অভ্যাস আছে, তেতিয়াহ'লে এটা কাম কৰিবি, আৰু এটা ভাল কৈ আছো, পলিথিন বেগটো পিন্ধি লবি হাতত, তাৰপিছত পলিথিন বেগৰ ওপৰত তেল ঢালি লবি, তাৰপিছত ট্ৰাই কৰিবি, কৰি চাবি, হা, ডাঙৰ বস্তু হ'লে নহ'ব। ঠিক আছে, অকে, চ' আফটাৰ দিছ আমাৰ ডে টু ডে লাইফত যেনেকুৱা হোল্ডিং আ পেন, হোল্ডিং আ পেঞ্চিল, পেপাৰত লিখা, এইবোৰ পচিবল নহ'ল হয়। তহঁতেতো বহুত ভাল পালি হয় এইটো নহ'লে, হয় নে নাই? তহঁতেতো এক নম্বৰ বস্তু ভাল পালি হয় যে কলম আৰু পেঞ্চিল যেতিয়া ধৰিব নালাগে, কাগজত যেতিয়া লিখিব নোৱাৰো, হয় নে? তো তেতিয়া সেইটো হ'লে তহঁতে বিৰাট ভাল পালি হয়, কিন্তু তহঁতৰ লাকে বেয়া, হয় নে নাই? ফ্ৰিকশ্যন এক্সিষ্ট। নেক্সট কি, এতিয়া একো কৰিব নোৱাৰিলে তেতিয়া, কমচে কম পঢ়িবতো নালাগিল হয় তেতিয়া, হয়নে? অকে, নাও ৱেন উই টক এবাউট ইভিল, নেচেচাৰী ইভিলৰ ভিতৰত অহাৰ লগে লগে আহিলে কি, লছ অফ এনাৰ্জি। লছ অফ এনাৰ্জি মানে তহঁতে এতিয়া যে বিল্ডিংটো উঠি উঠি আহিছ, খোজকাঢ়ি খোজকাঢ়ি উঠিছ, আহাতে আহাতে ভাগৰ লাগি যায় একদম, হয় নে নাই? যদি ফ্ৰিকশ্যন নাথাকিল হয়, তহঁতে উঠিবই নোৱাৰিলি ওপৰত, যদি ওপৰত নুঠিলি হয়, ভাগৰ নালাগিল হয়। বুজি পাইছনে বস্তুটো? য়েছ, ইট প্ৰডিউচেছ ইট। ক্লিয়াৰ হৈছে? কিবা ডাউট আছে ইয়াতে? নাই, অকে।
সো লস অফ এনার্জি যদি কওঁ ইয়াতে আমাৰ কি হ'ব যিমানখিনি এভেইলেবল এনাৰ্জি থাকে সেই এনাৰ্জিখিনি আমাৰ কি হয় তাৰে অলপমান এনাৰ্জি কি কৰিলে কনজিউম কৰি লয় এজ এ ৰিজাল্ট অফ দ্যাট কি হয় ইট ইউজেছ দ্য ইউজফুল এনাৰ্জি ঠিক আছে সানলাইট কা আছে সানলাইট ক'ৰ পৰা আহিলে আমি এটা কিবা সানলাইটৰ কথা পাতি আছো কি কৈ আছে সেই ক'ব তাৰ লগতে হ'ব বেলেগ কাৰো লগত নহয় ঠিক আছে ওকে সো ফ্ৰিকশন কি কৰে ইট অলৱেজ অপোজেছ দ্য মোশন ওকে ইট অলৱেজ অপোজেছ দ্য মোশন অফ এন অবজেক্ট ফৰ এক্সাম্পল চাইক্লিং কৰি থাকিলে যেতিয়া পেডেল মাৰা বন্ধ কৰি দিয়া চাইকেল কি হৈ যায় ৰৈ যায় কিয় ৰয় তাৰপিছততো আৰু অলপ টাইম পিছততো ৰৈ হৈ যাব ন লগে লগেতো নৰখে বাট ৱেন ইউ ষ্টপ পেডলিং ইউ ৱেইট ফৰ চাম টাইম লাহে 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 স্পীডটো কমি যায় কমি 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 কি হৈ যায় ৰখি যায় হয়নে সো হোৱাই ডিড হেপেন ইট হেপেন্স বিকজ অফ কি কয় ফ্ৰিকশ্যনেল ফ'ৰ্চ ঠিক আছে তো তাতে কি হয় আমাৰ এনাৰ্জিখিনি কি হৈ গৈছে ৱেষ্ট হৈ গৈছে ঠিক আছে ফৰ এক্সাম্পল ইফ উই সি ভেহিকেল ইজ মুভিং ভেহিকেল মুভ কৰাতে কি হয় যিমানখিনি এনাৰ্জি বা অইল ইউজ কৰিছে ফিউল ইউজ কৰিছে সেই ফিউলখিনি কি কৰিছে সাম অফ ইট ইজ ইউজ টু মুভ দ্য ভেহিকেল বাট সাম অফ দ্য স্মল এমাউণ্ট অফ দ্য এনাৰ্জি ইজ বিং ইউজড বাই ফ্ৰিকশ্যন ঠিক আছে বুজি পাইছা নে কিবা এটা হয় আৰু ওকে সো মেজৰিটি পাৰ্ট অফ দ্য আচ্ছা এতিয়া এটা বস্তু চাবা ফ্ৰিকশ্যনৰ কাৰণে কি হয় ইট প্ৰডিউচেছ হোৱাট হিট ফ্ৰিকশ্যন প্ৰডিউচেছ হোৱাট হিট এইটো বস্তু মনত ৰাখিবা এইটো বস্তু চাবৰ কাৰণে একদম ধুনীয়া এটা বস্তু গাড়ীতো অহা যোৱা কৰা সেইটো নালাগে কৰিব সেইটো কৰিলেতো হ'বই আৰু এটা মই ভালকে কৈ আছো এইটোতো আমি হাতত ধৰিছো কাৰণে হাত গৰম হৈ গৈছে গাড়ীখন যেতিয়া চলি থাকে স্কুলত যেতিয়া যাবা স্কুলৰ পৰা গাড়ীৰ পৰা নুমিয়া টায়াৰটো চুই চাবা ফেনৰ সেইটোৱে কৈছো গাড়ীৰ পৰা নুমিয়ে ফেনৰ টায়াৰটো চুই চাবা আহাতে কৰিবা ঘৰত নুমিয়ে চাবা চুই হাতখনতো ধুব পাৰিবা ন তেতিয়াহ'লে হাতখন যাব থৰি না মই হাতটো তলত ৰাখিব দিছো আংকেলক কবা বোলে অকমান টাইম ৰবা মই কিবা এটা চাম আজি ঠিক আছে সো তাতে কি হয় ইট প্ৰডিউচেছ সাম হিট এনাৰ্জি সাম নহয় বহুত হিট এনাৰ্জি প্ৰডিউচ হয় আৰু লগতে কি হয় গ্ৰাউণ্ড আৰু টায়াৰৰ মাজত যেতিয়া ফ্ৰিকশ্যনটো থাকে সেই ফ্ৰিকশ্যনৰ কাৰণে কি হয় আৰু চাউণ্ড এটাও প্ৰডিউচ হয় তোমালোকে যদি মন কৰা গাড়ীখন যেতিয়া গৈ থাকে টায়াৰৰ চাউণ্ড এটা আহি থাকে হয়নে সো ইট ইজ প্ৰডিউচ বিকজ অফ ফ্ৰিকশ্যন তইতো বকয় তহঁতে আৰু কথা নবকিবি নেকি ওকে নেক্সট কি হয় a huge amount of energy is being supplied to the machine but some of them is getting waste in the form of heat energy okay কিহৰ কাৰণে to overcome the force of friction ততে নিলিখতো ইবৰ এইকেইটা নিলিখে নহয় এইকেইটা খালি কথাহে পাতিব আহিছে নহয় লাষ্টতো অকল লিখ ওকে নেক্সট তো লস অফ এনার্জি হয় কিহৰ কাৰণে ফ্ৰিকশ্যনৰ কাৰণে ঠিক আছে তো দ্যাট ইজ ওয়াই উই টার্মড ইজ এজ এ ইভল তাৰপিছত ওৱেৰ এণ্ড টিয়াৰ অফ এন অবজেক্ট অফ এনি অবজেক্ট জোতা ইমান ধুনীয়া ধুনীয়াকে কিন হয়নে তাৰপিছত তলটো নোহোৱা হৈ যায় নে নাই নোহোৱা হৈ যায় তলটো কিহৰ কাৰণে হয় ইট ইজ বিকজ অফ ফ্ৰিকশ্যন গাড়ীৰ টায়াৰ কি হৈ যায় ঘঁহনি খাই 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 হৈ যায় নোহোৱা হৈ থাকে হয়নে তাৰপিছত কি কৰে গাড়ীখন শ্লিপ কৰা ষ্টাৰ্ট হয় ঠিক আছে তো সেইটোৰ কাৰণে কি হয় ওৱেৰ এণ্ড টিয়াৰ বুলি যিটো কৈছো তাতে হয় ঠিক আছে এতিয়া চাবা গাড়ীৰ চকা এটা টায়াৰ এটাৰ দাম অলমষ্ট 2500 to 4500 তোৰ পৰা ষ্টাৰ্টিং যিমান 5000 এটাত ঠিক আছে তো 4টা চকা আছে গাড়ীত 4টা চকা কৰিলে কিমান যাব 20000 লাগিলে চুনা
হয়নে 20,000 লাগিলে চুনা এভৰি 2 ইয়াৰৰ ভিতৰত চেঞ্জ কৰি থাকা ডিপেন্ডস কিমান দূৰ দৌৰিছে গাড়ীখন ঠিক আছে ওকে সো ওয়ার এন্ড টিয়াৰৰ ভিতৰত যদি কওঁ তেতিয়াহ'লে ফাৰ্স্ট অফ অল যিমান মুভিং পাৰ্টস থাকে সেইবোৰত তাতে কি হয় ওয়ার এন্ড টিয়াৰ্স বোৰ আহে ঠিক আছে তাৰপিছত ফুটবল তাৰপিছত কিহৰ কাৰণে হয় বিকজ ফ্ৰিকশনৰ কাৰণে সারফেস গিটা when they come in contact with one another they keep on rubbing on one another and as a result of that what happens they get worn out expired tire কি কাম মানে তো ঘৰত লৈ যাবি ঘৰত যাই ফেলে কি বস্তু বনাবি টেবুল বনাবি চেয়ার বনাবি ঠিক আছে ওকে নেক্সট পার্ট ইজ আমি যে কৈ আছিলো চোৱা নতুন টায়ার কি ধুনীয়া ধুনীয়া এনেকৈ আছে পুৰণা টায়াৰবোৰ চোৱাচোন কি হৈ গ'ল সেম টায়ার কিন্তু এটো লেতেৰা সোমাই নহয় এই গোটেইখিনি হৈ গৈ চেপেটা হৈ গ'ল গোটেইটো ঠিক আছে এতিয়া এইটো লৈ কিনে যদি বাহিৰত যোৱা গ্ৰিপ নাই ইয়াতে গাড়ীখন কি কৰিব স্কিড কৰিব ঠিক আছে কিন্তু এইটো কৰিলে কি হ'ব স্কিড নকৰে ক্লিয়াৰ হৈছে সো সেইকাৰণে আমাক কি কৰিব লাগে মুভিং পাৰ্টস বোৰক টাইম টু টাইম ৰিপ্লেস কৰাব লাগে ঠিক আছে हो गया क्लियर okay after this methods for increasing friction কি কৰিলে আমাৰ ফ্ৰিকশন ইনক্রিজ হ'ব ঠিক আছে তো ফার্স্ট অফ অল সারফেসটো আমি কি কৰি দিম রাফ কৰি দিম স্মুথ সারফেসত আমি কি জানো ফ্রিকশন কমি যায় তো যদি আমি সারফেস দুটা রাফ কৰি দিও তেতিয়াহলে কি হৈ যাব আমাৰ ফ্রিকশন বাঢ়ি যাব হ্যাঁ হ্যাঁ সেন্ড পেপার রাফ হয় সারফেস টু হ্যাঁ হ্যাঁ নাজানো চাবিচোন তই আহি পেলাই আমাকো কবি ঠিক আছে চাবি না নাই দেন নেক্সট কি হয় যেনেকুৱা ইয়াতে চোৱা গাড়ীৰ চকাবোৰ দেখিছা আৰু ট্ৰেক্টৰৰ চকা দেখিছা ট্ৰেক্টৰত কি হয় এই মস্ত মস্ত থাকে ডাঙৰ ডাঙৰ থ্ৰেডছ থাকে হয়নে গাড়ীত কিন্তু ইমান ডাঙৰ নাথাকে কিন্তু ট্ৰেক্টৰত কি থাকে বহুত ডাঙৰ ডাঙৰ থাকে কিহৰ কাৰণে বিকজ বাই ইনক্ৰিজিং দ্য সারফেস মোৰ ৰাফ উই আৰ ইনক্ৰিজিং দ্য ফ্ৰিকশন সেইকাৰণে চাবা ট্ৰেক্টৰ কি নহয় বুকাত ফচি নাযায় কিন্তু তাতে যদি গাড়ী এখন লৈ যোৱা শেষ apart from ট্ৰেক্টৰৰ চকাৰ সাইজৰ বেলেগ আৰু ৰিজনো আছে because of the size of the tractor's wheel ঠিক আছে that is also one reason আমি হেতু এটা বৰ্তমান কনসিডাৰ কৰা নাই আমি ট্ৰেডৰ কনসিডাৰ কৰা কৰিছো ঠিক আছে আচ্ছা যেনেকুৱা জোতাৰ তলত স্পাইকস লগোৱা থাকে ফুটবল হোক ক্রিকেটৰ হোক ঠিক আছে ফুটবলৰ হোক ক্রিকেটৰ হোক তো সব জোতাৰ কি থাকে স্পাইকস থাকে স্পাইকস বোৰে কি কৰে গ্রিপটো বনাই ৰাখে তো কি হ'ব নিদিয়ে তোমাক স্কিড কৰিব নিদিয়ে ঠিক আছে অবভিয়াসলি ঠিক আছে তো দৌৰিবৰ কাৰণে কি কৰে বহুত হেল্প কৰে ঠিক আছে ওকে লিখ কিমান দূৰত আছা নাও মুভিং টু আৱাৰ নেক্সট পাৰ্ট এতিয়া ফ্ৰিকশনটো বঢ়োৱাটো ক'লো ৰিডিউস কেনেকৈ কৰিম কোনো এটা সারফেস যদি আমি পলিশ কৰি দিও কি হৈ যায় ফ্ৰিকশন তাতে ডিক্রিজ হৈ যায় ঠিক আছে যেনেকৈ এনেকৈ কাঠত দিয়ে নহয় পলিশ মাৰি দিয়ে স্লিপারি হৈ যায় গাড়ীত পলিশ মাৰি দিয়ে শাইন হৈ যায় আৰু ডাস্ট এট্ৰাক্ট নকৰে তেতিয়া ডাস্টখিনি পৰি যায় ঠিক আছে ফ্রিকশন নাথাকিলে সেইবোৰ হয় তো সেম সেম ওকে তো যেতিয়া সারফেসটো কি হৈ যায় স্মুথ হয় তেতিয়া ফ্রিকশন রিডিউস হৈ যায় তাৰপিছত কি হয় আমি স্যান্ড পেপার রাব কৰি ফেলে কৰে স্যান্ড পেপার যদি রাব কৰি দিও কোনো এটা সারফেসত that surface also become smooth
চেণ্ড পেপাৰ স্মুথ নহয় নেকি? সেইটোও স্মুথ হৈ যায়। বহুত পৰি থকা কি হৈ যাব, চেণ্ড পেপাৰটো হৈ যাব ন, ফ্ৰিকশ্যনৰ কাৰণে চেণ্ড পেপাৰটো হৈ যাব, তো চেণ্ড পেপাৰো স্মুথ হৈ যাব। ঠিক আছে, আৰু যিটো চাৰ্ফেচত ঘঁহি আছো সেইটো চাৰ্ফেচো কি হৈ যায়, স্মুথ হৈ যায়। ঠিক আছে, তো যিমান আনইভেননেছ থাকে সেইবোৰ গোটেই ৰিলিজ কৰি দিয়ে বা ৰিমুভ কৰি দিয়ে পলিছ কৰিলে।